উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সমূহ ছাত্ৰ-ছাত্ৰীকে প্ৰীতি আৰু সম্ভাষণ জনাই আৰম্ভ কৰিবলৈ লৈছো মেম'ৰিজ অফ এ ছোটা চাহিব নামৰ পাঠটিৰ প্ৰশ্নোত্তৰখিনি। এই পাঠৰ পৰা 2014 চনৰ পৰা 2020 চনলৈকে অহা সকলো প্ৰশ্ন সমাধান কৰাৰ লগতে 2023 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ সন্নিৱিষ্ট কৰা হৈছে। গতিকে ভিডিঅ'টো তোমালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হ'ব। ধৈৰ্য সহকাৰে ভিডিঅ'টো শেষলৈকে চাবা। প্ৰথমে আমি ভেৰি শৰ্ট কুৱেশ্যনছ যিবিলাকত 1 নম্বৰ থাকিব সেই প্ৰশ্নখিনি আলোচনা কৰি লওঁ। প্ৰথম প্ৰশ্নটো হৈছে নেম দ্য বুক ফ্ৰম হুইচ মেম'ৰিজ অফ এ ছোটা চাহিব হেজ বিন টেকেন। 2016, 19 আৰু 22 বৰ্ষত এই প্ৰশ্নটো পৰীক্ষাত আহিছিল। ইয়াৰ কোনখন কিতাপৰ পৰা মেম'ৰিজ অফ এ ছোটা চাহিব নামৰ পাঠটি লোৱা হৈছে? Memoirs of a Sota Sahib has been taken from the book A Sota Sahib Memoirs of a Forest Officer. Question number 2. What was John Rountrey's designation? John Rountrey's পদবী কি আছিল? অথবা what position did Rountrey hold before leaving India? ভাৰতবৰ্ষৰ এৰি যোৱাৰ আগত তেখেতে কি পজিশনত আছিল? John Rountrey was the last British senior conservator of Forest of Assam in designation. How did John Rountrey find weather when he arrived at Guwahati? John Rountrey jete Guwahatit uposthit hoisil prothombarer karone tetia weather kene asil. John Rountrey found the weather bearable. Weather botor hojjo koribo pora dhoroner asil. Who is the Sota Sahib in the lesson? এই লেসনত উল্লেখ থকা Sota Sahib কোন? The author John Rountrey himself is the Sota Sahib in the lesson. Lessonot John Rountrey lekhok John Rountrey নিজেই Sota Sahib. Question number 5. What animal was found in Peacock Island? Peacock Island নামৰ দ্বীপখনত কি জন্তু পোৱা গৈছিল? Monkey was found in Peacock Island. এটো যদি Peacock Island, Peacock মানে মৰা চৰাই নহয় জানো? মৰা চৰাইৰ দ্বীপ বুলি কোৱা হৈছে যদিও তাত কেৱল বান্দৰহে পোৱা গৈছিল। What was the port of entry into Assam? অসমলৈ প্ৰৱেশৰ মুখ্য বন্দৰ কি আছিল? Guwahati. Now Guwahati was the port of entry into Assam. বৰ্তমানৰ গুৱাহাটী চহৰ তেতিয়াৰ দিনত গুৱাহাটী বুলি কোৱা হৈছিল। ই আছিল অসমলৈ প্ৰৱেশ কৰা মুখ্য বন্দৰ। What, according to the author, was an unusual visitor that was washed up by a flood? লেখকৰ মতে অদ্ভুত অতিথি, unusual visitor, অদ্ভুত অতিথি ক'ব পৰা নাইবা অগতানুগতিক দৰ্শনাৰ্থী ক'ব পৰা যেটোক বানপানীয়ে উটুৱাই লৈ আহিছিল সেয়া কি আছিল? According to the author, a tiger was an unusual visitor that was washed up by a flood. এটা টাইগাৰ আছিল, এটা বাঘ আছিল যেটোক বানপানী উটুৱাই লৈ আহিছিল আৰু লেখকে এই বাঘটোকেই অদ্ভুত অতিথি বুলি ক'ব খুজিছিল। What is Assam Chital? Assam Chital কি? Assam Chital is a kind of spotted deer. Question number 9. Where did John Rountrey and his family make their first home at Guwahati? John Rountrey আৰু তেখেতৰ পৰিয়ালে প্ৰথমে আহি গুৱাহাটীত ক'ত ঘৰ সাজিছিল? John Rountrey and his family made their first home on the bank of Brahmaputra at Guwahati. গুৱাহাটীত ব্ৰহ্মপুত্ৰ পাৰত তেওঁলোকৰ প্ৰথম ঘৰ সজা হৈছিল। Why was North Bank best avoided in rainy season? বৰষুণৰ বতৰত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰক কিয় এৰাই চলা হৈছিল? North Bank was avoided in rainy season because it was hotbed of malaria. এয়া মেলেৰিয়াৰ কাৰণে hotbed আছিল, তাত খুব বেছি মেলেৰিয়া হৈছিল। সেই কাৰণে য'ত মেলেৰিয়া বেছি হয় তেনে জেগাবিলাক এৰাই চলাই ভাল। গতিকে এই পাঠটোত সেই তেনে এটা কথা উল্লেখ আছে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰটো মেলেৰিয়াৰ প্ৰাদুৰ্ভাৱ হোৱাৰ কাৰণে তাত বৰষুণৰ বতৰত এৰাই চলা হৈছিল। What is the favorite site for the governor's Christmas camp? বা what does Rountrey say about the river banks of Manu Sanctuary? গভৰ্ণৰৰ বৰদিনৰ চাউনীবিলাকৰ কাৰণে প্ৰিয় স্থান কোনডোখৰ আছিল? নাইবা মানস অভয়াৰণ্যৰ নদীবিলাকৰ মানে নদীৰ পাৰবোৰৰ বিষয়ে ৰন্ট্ৰীয়ে
কি মন্তব্য দিছে বা কি ক'ব খুজিছে River banks of Manoh Sanctuary were the favorite site for the governor's Christmas camp. Manoh অভয়াৰণ্যৰ মাজত থকা নদীৰ পাৰবিলাকেই আছিল গভৰ্ণৰৰ বৰদিন উদযাপনৰ কাৰণে এই বৰদিনৰ ছাউনিৰ বাবে প্ৰিয় স্থান Question number 12 What is mashir Mashir কি Mashir is the fresh water fish পৰিষ্কাৰ পানীত থকা এক প্ৰকাৰৰ মাছ How was North Bank of Brahmaputra during cold weather? ঠাণ্ডা বতৰত ঠাণ্ডা সিজনত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ কেনে আছিল আমি জানো যে ৰেইনি সিজনত খুব ডেঞ্জাৰ আছিল মেলেৰিয়া হৈছিল নহয় জানো কিন্তু ঠাণ্ডা বতৰত বা শীতকালত কেনে আছিল The North Bank of Brahmaputra was delightful during cold weather. শীতকালত খুব মনোৰঞ্জক আছিল Which place is called the gateway to northeast region? উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোনটো টাউনক কোৱা হয় Guwahati is called the gateway to northeast region. Guwahatik উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোৱা হয় Who is the author of the lesson Memoirs of a Sota Sahib? Memoirs of a Sota Sahib নামৰ পাত্ৰীৰ author কোন লেখক কোন John Rowntree is the author of the lesson Memoirs of a Sota Sahib. এবাৰ আমি 2 মাৰ্কৰ কোৱেশ্চনখিনি আলোচনা কৰো Who was John Rowntree? 2022 চনত এই প্ৰশ্নটো আহিছিল John Rowntree তেখেতৰ জন্ম হৈছিল 1906 চনত আৰু মৃত্যু হৈছিল 1975 চনত was the last British senior conservator of Forest of Assam. He is the author of the lesson Memoirs of a Sota Sahib. আগত 1 নম্বৰ প্ৰশ্নত আমি ইয়াৰ কিছু ইনফৰমেশন দিছিলো যদিও 2 নম্বৰ আহিলে এই গোটেইখিনি কথা লিখিব লাগিব এই সেন্টেন্সটো লিখিব লাগিবই last British senior conservator of Forest of Assam আৰু তেখেত যে Memoirs of a Sota Sahib নামৰ পাত্ৰীৰ লেখক এই কথাটো লিখিব লাগিব He was called the Sota Sahib in the lesson. তেখেতক এই লেসনটোক Sota Sahib বুলি কোৱা হৈছিল After India's independence, ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰাৰ পিছত he went back to England and took the work as a journalist and media commentator. ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰাৰ পিছত তেখেত ইংলেণ্ডলৈ পুনৰ ঘূৰি গৈছিল আৰু তাত গৈ জাৰ্নেলিষ্ট সাংবাদিকতা আৰু ধাৰাভাষ্যকাৰৰ কাম কৰিছিল বা কামত নিয়োজিত হৈছিল What character of the North Bank of Brahmaputra did John Rowntree refer to? ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰ সম্পৰ্কে John Rowntree কি ক'ব বিচাৰিছে According to John Rowntree মতে North Bank of the Brahmaputra has peculiar characteristics. ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ এক আছুতীয়া বৈশিষ্ট্য আছিল During cold weather it was delightful. এটো মন কৰিব লাগিব ইয়াত ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰ সম্পৰ্কে কৈছে ৰেইনি সিজন কোৱা নাই আটাইকেইটা সিজন লিখিব পৰা যাব মানে কোল্ড সিজন ৰেইনি সিজন দুইটা লিখিব পৰা যাব ইয়াত বহুতে প্ৰশ্ন লিখোতে ভুল কৰা দেখা যায় অকল ৰেইনি সিজন লিখে কিন্তু এই প্ৰশ্নটো সিজন সম্পৰ্কে কোৱা হোৱা নাই ইয়াত উত্তৰ পাৰ সম্পৰ্কে ৰন্ট্ৰীৰ মতামতটো হেড বিচাৰি হৈছে হেকানে আমি কোল্ড ওয়েদাৰটো লিখিম During cold weather it was delightful. শীতকালত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰটো আছিল খুব মনোৰঞ্জক But rainy season was very dangerous. কিন্তু সেই একে জেগাই বৰষুণৰ বতৰত খুবেই ডেঞ্জাৰাস আছিল It was best avoided in rainy season because it was hotbed of malaria. বৰষুণৰ বতৰত বা বৰ্ষাকালত উত্তৰ পাৰ ভ্ৰমণ কৰাৰ পৰা মানুহ বিৰত থাকে কিয়নো এই জেগাডোখৰ আছিল মেলেৰিয়াৰ বাবে খুব মেলেৰিয়াৰ প্ৰাদুৰ্ভাৱ হৈছিল Traveling at the time was quite problematic. আৰু rainy seasonত উত্তৰ পাৰত ট্ৰেভেলিং কৰাটো ভ্ৰমণ কৰাটো আছিল খুবেই সমস্যাজনক Question number 3 Briefly describe the scene observed by the author from the veranda of his bungalow on the bank of the Brahmaputra. ব্ৰহ্মপুত্ৰ নদীৰ পাৰত থকা লেখকৰ বাংলোৰ পৰা কি দৃশ্য দেখা গৈছিল কি সিনাৰি দেখা গৈছিল বা কি দৃশ্য তাৰ পৰা অবজাৰ্ভ কৰিব পৰা গৈছিল 14 16 18 20 এই কেইবাৰো বছৰ ৰিপিট হৈছে গতিকে 22 চনতো 23 চনতো হয়তো ইয়াৰ অহাৰ সম্ভাৱনা নথকা নহয় From the veranda on the top of Portico, the author had a splendid view of the river and its shipping and beyond the Himalayas. লেখকৰ বাংলোৰ পৰ্টিকোৰ পৰা তেখেতে ব্ৰহ্মপুত্ৰ নদীৰ এক খুব স্প্লেন্ডিড ভিউ সুন্দৰ এক দৃশ্য উপভোগ কৰিব পাৰিছিল The Peacock Island in the middle of the Brahmaputra
where the dome of a Hindu temple could be seen was another viewable thing. এই পৰ্টিকৰ পৰা দেখা পোৱা আন এক সুন্দৰ দৃশ্য আছিল ব্ৰহ্মপুত্ৰৰ মাজত থকা সেই পিকক আইল্যান্ড বুলি এটা দ্বীপ যিটো দ্বীপত এটা হিন্দু মন্দিৰৰ চূড়াটো দেখা গৈছিল. The author makes fun of the island as the name of the island was Peacock Island, but only monkeys were seen there. লেখকে এই দ্বীপটোক লৈ কিছু ব্যংগাত্মক সুৰত কৈছে যে যদিও এই দ্বীপৰ নাম পিকক আইল্যান্ড আছিল, মৰা চৰাইৰ দ্বীপ বুলি নাম আছিল, কিন্তু কেৱল বান্দৰহে তাত পোৱা গৈছিল বা দেখা গৈছিল. Give a brief description of the Peacock Island. এবাৰ পিকক আইল্যান্ডৰ এক বৰ্ণনা দিব আহিছে. ইয়াৰ বহুত শব্দ ৰিপিট হ'ব কিয়নো যেতিয়া লেখকে পৰ্টিকৰ পৰা দৃশ্য উপভোগ কৰাৰ কথা পিকক আইল্যান্ড আহি গৈছিল তেতিয়া সেই পিকক আইল্যান্ডত থকা কথাখিনি ইয়াতো ৰিপিট হ'ব নহয় জানো. The Peacock Island, Umananda Island, is in the middle of the Brahmaputra by Guwahati. Peacock Island যেটোক উমানন্দ দ্বীপ বুলি কোৱা হয় সেয়া ব্ৰহ্মপুত্ৰ নদীৰ পাৰত গুৱাহাটীৰ ওচৰতে অৱস্থিত. Where the dome of a Hindu temple, Umananda temple, could be seen. হিন্দু মন্দিৰৰ চূড়া দৃশ্যমান যেটো মন্দিৰ আচলতে উমানন্দ মন্দিৰ হে. The author makes fun of the island as the name of the island was Peacock Island, but only monkeys were found there. লেখকে এই দ্বীপটোক লৈ কিছু ব্যংগাত্মক সুৰত কৈছে যে যদিও দ্বীপৰ নাম পিকক আইল্যান্ড কেৱল বান্দৰহে তাত পোৱা গৈছিল. What is a marboat and how is it operated? Marboat কি বা মাৰনাও কি আৰু ইয়াক কেনেকৈ অপাৰেট কৰা হয়? Marboat is a special kind of ferry in which two open boats are tied together and covered with a plank platform. মাৰনাও হৈছে দুখন সৰু সৰু নাও একেলগ কৰি কাঠৰ তক্তাৰে ইয়াক বান্ধি লোৱা হয়, একেটা কৰি লোৱা হয়. Its operating system is more special. ইয়াৰ কাম কৰাৰ বা ই চলাচল কৰাৰ পদ্ধতি এক বিশেষ. It is paddled across the river. কেতিয়াবা বঠাৰেও ইয়াক চলোৱা হয়, or it is operated with the help of a running cable connected to either sides of the river. নাইবা বেছি ইন্টাৰেষ্টিং ৱেটো আছিল নদীৰ দুই পাৰে কেবল কানেক্ট কৰি ৰছী কানেক্ট কৰা হয় আৰু এই ৰছীৰ সহায়ত ৰছীত ধৰি ধৰি টানি টানি নাও পাৰ কৰা হৈছিল. The marboat is pushed from one side to opposite by the force of the current. অৱশ্যে এই ৰছীৰ সহায়ত বা কেবলৰ সহায়ত যেতিয়া অনা নাও চলাচল হৈছিল সেই সময়ত পানীৰ সুতেও সহায় কৰিছিল নাইবা পানীৰ সুতৰ বিপৰীতেও যাবলগীয়া হৈছিল. What unusual visitor did John Rountree have in his bungalow one night? এদিন এখন ৰাতি জন ৰন্ট্ৰীৰ বাংলো কেম্পাছত এক অদ্ভুত অতিথি প্ৰৱেশ কৰিছিল. সেই অদ্ভুত অতিথি কি আছিল? The unusual visitor that John Rountree had in his bungalow one night was nothing but a tiger. এই অদ্ভুত অতিথি কোন আছিল? বাঘ এটা আছিল. Most probably it was washed up by a flood. খুব সম্ভৱ এই বাঘটো বানপানীত উটি আহিছিল. He also sometimes noticed pug marks of Lur's cat in the bungalow campus. তেখেতে মাজে মাজে তেখেতৰ বাংলো কেম্পাছত Lur's cat মানে বাঘৰ খুজৰ চিন দেখা পাইছিল. Question number 7. What does Rountree say about the river banks of the Manas sanctuary? মানস অভয়াৰণ্যৰ নদীৰ পাৰৰ বিষয়ে লেখকে কি কৈছিল? ইয়াৰ আমি 1 মাৰ্কৰ কোৱেশ্চন ইতিমধ্যে কৰিলো, 2 মাৰ্কৰ কাৰণে কিছু বহলাই লিখিব লাগিব. River banks of Manas sanctuary were the favorite site for the governor's Christmas camp. মানস অভয়াৰণ্যৰ নদীৰ পাৰবিলাকে আছিল গভৰ্ণৰৰ ক্ৰিছমাছ চাউনিৰ বাবে আটাইতকৈ প্ৰিয় ঠাই. Rountree say that it has special duty to build and decorate camps for which he sometimes receives letters of thanks. মাজে মাজে ৰন্ট্ৰীৰ প্ৰধান এটা বিশেষ ডিউটি আছিল, বিশেষ দায়িত্ব আছিল এই ক্ৰিছমাছ কেম্পবিলাক সজাই পৰাই তোলাটো. আৰু এই ক্ৰিছমাছৰ সময়ত এনেকৈ কেম্প সজাই পৰাই তোলাৰ কাৰণে ৰন্ট্ৰীয়ে কেতিয়াবা গভৰ্ণৰৰ পৰা লেটাৰ্ছ অফ থেংকছ ধন্যবাদৰ পত্ৰও পাইছিল.
What is the belief about the dividing channel between Peacock Island and the mainland of Guwahati that the author mentions? লেখকে উল্লেখ কৰা গুৱাহাটী আৰু পিকক আইলেণ্ডৰ মাজতে নলা সম্পৰ্কীয় জনবিশ্বাসটো কি আছিল? The water of the Brahmaputra between Peacock Island and the mainland of Guwahati shrank and just a channel remained in winter season. ব্ৰহ্মপুত্ৰৰ মাজত থকা পিকক আইলেণ্ড আৰু গুৱাহাটীৰ মাজৰ শীতকালত ব্ৰহ্মপুত্ৰৰ পানী শুকাই গৈ প্ৰায় নলা সদৃশ হৈ গৈছিল। It was believed that if the channel between the Peacock Island and the mainland of Guwahati dried up completely, ইয়া বিশ্বাস কৰা হৈছিল যে গুৱাহাটী আৰু পিকক আইলেণ্ডৰ মাজৰ এই নলা সদৃশ পানীখিনি যদি কেতিয়াবা একেবাৰে শুকাই যায়, it would indicate the end of British Raj. ইয়া ভাৰতবৰ্ষত ব্ৰিটিছ ৰাজৰ অন্ত পৰিব, অন্ত পৰাৰ চিন হ'ব। In some years it was about to dry up. কেতিয়াবা কেতিয়াবা প্ৰায় শুকাই যাওঁ যাওঁ অৱস্থা হৈছিল। The author was not aware whether it dried up completely in 1947 when British Raj came to an end in India as India got freedom. 1947 চনত যেতিয়া ভাৰতবৰ্ষে স্বাধীনতা লাভ কৰিছিল, সেই সময়ত এই নলাটো সম্পূৰ্ণৰূপে শুকাই গৈছিল নে নাই লেখকে ক'ব পৰা নাই। What does John Rowntree state about the bill to the bungalow at Rajapara? ৰাজাপাৰাত থকা বিলৰ বিষয়ে জন ৰন্ট্ৰীয়ে কি কথা উল্লেখ কৰিছিল? What was the impact of the earthquake on the well near the bungalow? ব্ৰহ্মপুত্ৰই এই বিলৰ কেনেকৈ প্ৰভাৱ পেলাইছিল সেই সম্পৰ্কে লিখিব দিছে। There was a large well close to the bungalow at Rajapara where an earthquake had lowered the surface and the land was covered with water. ৰাজাপাৰাৰ ওচৰত থকা এক ভূমিকম্পই সৃষ্টি কৰিছিল। ভূমিকম্পই এই মাটিডোখৰ ভূমিকম্পৰ প্ৰভাৱতে তাত থকা মাটিডোখৰ তললৈ সোমাই পৰিছিল। It was a creepy place where 3 skeletons rose out of the water indicating that it had once been dry land. তাত 3 skeleton মানে গছৰ মূঢ়াবিলাক নাইবা গছৰ অৱশিষ্টখিনি তাত মাজে মাজে ওলাই থকাটোৱে প্ৰমাণ কৰে যে তাত এসময়ত বনাঞ্চল আছিল, এসময়ত ডাঙৰ ডাঙৰ গছ আছিল আৰু সেই গছবিলাক ভূমিকম্পৰ ফলত তললৈ বহি গৈছিল। Why, according to the author, the life in the North Bank was miserable during the rainy season? ইয়াত কিন্তু ৰেইনি সিজনৰ কথাহে কোৱা আছে। এই প্ৰশ্নটো ভালকে পঢ়িবা তোমালোকে। যেতিয়া ৰেইনি সিজনৰ বিষয়ে লিখে তেতিয়া অকল ৰেইনি সিজনেই আমি লিখিম, নহয় জানো? Unlike the winter season, the rainy season in the North Bank is terrible. উইন্টাৰ সিজনৰ বিপৰীতে ৰেইনি সিজন আছিল ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ কাৰণে এক সাংঘাতিক সময়। According to the author, it was the hotbed of malaria and was avoided as much as possible. ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত ৰেইনি সিজনৰ কাৰণ যেহেতু মেলেৰিয়াৰ প্ৰাদুৰ্ভাৱৰ প্ৰধান ঠাই আছিল আৰু সেই কাৰণে এই ঠাই এৰাই চলা হৈছিল। Traveling was another hard task during this season there. এই সময়ত তাত ভ্ৰমণ কৰাটো আছিল এক কষ্টসাধ্যকৰ কাম। The rivers were overflooded and the bamboo bridges swept away. নদীৰ পানী ৰেইনি সিজনত বাঢ়ি যায় আৰু বাঁহৰ দলং যিবিলাক দিয়া হয় সেই দলংবিলাক উটুৱাই লৈ যোৱা হয়। Crossing the rivers was a very difficult task. নদী পাৰ হোৱাটো আছিল খুবেই সাংঘাতিক কষ্টসাধ্যকৰ কাম। Once the author had a very hard time fording across the river. লেখকে এবাৰ ঘোঁৰাত উঠি নদী পাৰ হওঁতে বহুত কষ্ট পাবলগীয়া হৈছিল। Why did the European couple lease an area in the forest? Were they successful in their task? ইউৰোপীয়ান দম্পতি এখালে তেওঁলোকে বন বিভাগৰ পৰা কিছু মাটি লিজত লৈছিল আৰু কিয় লিজত লৈছিল আৰু তেওঁলোক যি কাৰণত লিজত লোৱা হৈছিল সেয়া সফল হৈছিল নে? The European couple leased an area in the forest to grow simul trees for the nearby match factory. এই ইউৰোপৰ দম্পতি খালে লোৱাৰ কাৰণ আছিল তেওঁলোকে ওচৰতে থকা মেটচ ফেক্টৰীত জুইশলা ফেক্টৰীৰ বাবে প্ৰয়োজন হোৱা শিমলু গছৰ খেতি কৰিছিল। খেতি কৰাৰ বাবে শিমলু গছৰ খেতি কৰাৰ কাৰণে তেওঁলোকে মাটি লিজত লৈছিল। They were not fully successful in their task. তেওঁলোক
নিজৰ কামত সম্পূৰ্ণৰূপে সফল হ'ব পৰা নাছিল though they attempted to keep out the deer by putting up miles of electric fencing যদিও তেওঁলোকে নিজৰ কামত সফল হ'বৰ কাৰণে হৰিণাবিলাকে যাতে খেতি নষ্ট কৰিব নোৱাৰে হিমুৰ গছৰ খেতি যাতে নষ্ট কৰিব নোৱাৰে তাৰ কাৰণে ইলেক্ট্ৰিক ফেন্সিংৰ ব্যৱস্থা কৰিছিল কেবা মাইল জোৰা but the deer jumped over the fencing and damaged the trees হৰিণা পহুবিলাকে ইলেক্ট্ৰিক ফেন্সিংৰ ওপৰেদি জাপ মাৰি আহি হিমুৰ গছবিলাক নষ্ট কৰি পেলাইছিল আৰু সেই কাৰণে তেখেতলোকৰ খেতি ভাল হোৱা নাছিল অৰ্থাৎ তেওঁলোকৰ যি উদ্দেশ্য আছিল সেয়া ফলপ্ৰসূ হোৱা নাছিল গতিকে ভিডিঅ'টোৰ শেষলৈকে থকাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছো আৰু তোমালোকে এনেকৈ যদি ভিডিঅ'বিলাক সম্পূৰ্ণৰূপে চোৱাৰ অভ্যাস কৰা তেতিয়াহ'লে যথেষ্টখিনি পঢ়াৰ কাম হৈ যাব বুজিছানে গোটেইটো যদি তন্নতনকে শুনাও এবাৰ তথাপি কিন্তু পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন ভাল হ'ব আৰু পিছত ভালকে লিখি লৈ এই প্ৰশ্ন উত্তৰখিনি বহিত এবাৰ লিখি লৈ দুবাৰ তিনিবাৰ মান পিছত যদি ভালকে পঢ়ি দিয়া পৰীক্ষাৰ কাৰণে খুবেই সুবিধাজনক হ'ব বুলি ভাবিলো